নমস্কাৰ, ৱেলকাম বেক আৰ ইউটিউব চেনেল। চ' আন্ন প্ৰগ্ৰেছ আমাৰ ইউটিউব চেনেল পুনৰ এতিয়া নতুন ভিডিঅ' আহিছে আপোনালোকৰ মাজলৈ। চ' মই এতিয়া এইকেইদিনতে মানে R15 ভিপ এখন কিনিছিলোঁ। চ' সেইখন আপোনাৰ এক্সষ্ট চাউণ্ড পাই শুনাম, আৰু লগতে R15ৰ গ্ৰে বক্স তো আপোনালোকক কেনেদৰে কেনেকুৱা মানে গ্ৰে চিষ্টেম সেইবিলাকত দেখাবলৈ যত্ন কৰিম। মই লগতে বেলেগৰ কথা ক'বলৈ যাওঁ, R15ৰ আমাৰ আমগুৰি প্ৰাইচ হৈছে অনুৰোধ প্ৰাইচ 1,93,000 আৰু এক্সৰ প্ৰাইচ 173,00,000 মান পৰিব। তো বলক এতিয়া আমি R15ৰ এক্সছ পাত খেলিবলৈ যাওঁ। ইয়াতে চাইছোঁ মই R15 V4 আপোনালোকক দেখাবলৈ যত্ন কৰিম। এখন আপুনি ডাইৰেক্ট কৰি দিবা গাইজ। এইটো দুইটা বাইক তো গাইজ আপোনালোকক মই দেখাম R15 V4 এক্সষ্ট পাত শুনাবলৈ চেষ্টা কৰিম। ষ্টাৰ্ট গাইজ আপোনালোকে দেখিবলৈ পাইছে N1 নিউট্ৰেল হৈ আছে গাড়ীখন। মই আপোনালোকক ভালকৈ বুজাই দিছোঁ, চাই থাকক হেৰি এইটো 1 নম্বৰ গেট লাগিব আপোনাৰ তলে দিলে, তাৰপিছত ওপৰ দিলে আপোনাৰ নিউট্ৰেল হ'ব, তাৰপিছত 2 হ'ব, 3, 4, 5, 6, তাৰপিছত 5, 4, 3, 2, তাৰপিছত তাৰ মাজত নিউট্ৰেল হ'ব, তাৰ তলত 1 নম্বৰ গেট হ'ব। তো গাইজ মই যিমানখিনি জানো আপোনালোকক দেখাবলৈ যত্ন কৰিলোঁ, আৰু আপোনালোকে যদি কিবা ভুল ভ্ৰান্তি হৈছে কমেণ্টত জনাব। মানে যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব। বাইকখন অলপ তেল ভৰাওক। চ' আপোনালোকে মাইলেজ আপোনাৰ 45-40 দিয়ে মাইলেজ। চ' আপোনালোকে কিনিব পাৰে বাইকখন 150cc ইমানে আৰু। গাইজ বাইকখনত অলপ তেল ভৰাই দিওঁ ব'লক, অলপ মানে এফালে যাবলৈ আছে ৰাতিপুৱা কাৰণে। চ' বাইকখন অলপ তেল ভৰাই লওঁ বুলি ভাবিছোঁ। ভাই লোক তেল টঙা ভৰাই হৈ গ'ল গাড়ীখনত। যো R15ৰ ইয়ামাহকে ফেৰ দে না বলক আপুনি ভাই কল লাইকৰ লাইক থওক দে না, ছাবস্ক্ৰাইবেই কৰি দে না, তো আচ্ছা লাগা। চ' বাই বাই।